শিশু মহিলাসহ তেরোজন নিরপরাধীৰ প্ৰাণ লোৱাৰ পিছতো আদালতৰ দৃষ্টি দুখমুক্ত অভিযুক্ত। গুৱাহাটী উচ্চ ন্যায়ালয়ে দুখমুক্ত করলে ধেমাজি বিস্ফোরণৰ ছয় অভিযুক্ত। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ত হতাশ শহীদৰ পৰিয়াল। কিন্তু দুখ লাগিছে সেই তেৰটা প্ৰাণীৰ হত্যাকাৰীসকলক আজি তেওঁলোকে মুক্ত দিলে, মুক্তি দিলে, এইটো আমি বৰ সুখী হোৱা নাই। আচলতে তেওঁলোকে অনুতপ্ত হ'ব হবলৈ হ'লে তেওঁলোকে নিশ্চয় পাপৰ প্ৰায়শ্চিত্ত হ'ব লাগিছিল। আমাৰ মতে আমি দুখ কৰিছোঁ, এইটো হ'ব নালাগিছিল বুলি ভাবিছোঁ। মই ভাৰতৰ সংবিধানখনত সিটোৰ আজি ৰায় দিলে এই ৰায়টো আমাৰ এই পৰিয়ালৰ বহুত কুপিত আৰু আস্থা নাইকিয়া হৈছে সংবিধানখনৰ। এইটো তাৰমানে প্ৰশাসনে যাক নেকি দুখীয়াই প্ৰস্তুত কৰিছিলে, এতিয়া আকৌ গৈতো মূৰকত নিৰ্দোষী বুলি প্ৰমাণ হোৱাটো বা মহাটো উচিত। এইটো ক্ষেত্ৰতে মই এটা কথাই মোৰ মনত ভাঙি উঠে যেন এই ঘটনা 15 আগষ্টৰ দিনাখনৰ যিটো ঘটনাটো ঘটাই নাছিলে নেকি, এনেকৈয়ে মোৰ মনটো লাগি যায়। 2004 চনৰ 15 আগষ্টৰ সেই অভিহত দিন স্বাধীনতা দিৱসৰ কাৰ্যসূচীত আলফাই সংস্থাপিত কৰা প্ৰচণ্ড বোমা বিস্ফোৰণত নিহত হৈছিল শিশু মহিলাসহ 13 জন লোক, আহত হৈছিল অৰ্ধশতাধিক। সেই জঘন্য বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি লৈছিল আলফাই, কিন্তু তাৰ পিছতো তদন্তৰ নামত কেৱল শুই পহি কটালে অসম আৰক্ষীয়ে। আৰক্ষীৰ গাফিলতিৰ বাবেই অভিযুক্তৰ বিৰুদ্ধে উপযুক্ত প্ৰমাণ গোটাব নোৱাৰিলে অসম আৰক্ষীয়ে, আৰু প্ৰমাণ নোহোৱাৰ বাবে ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে দোষমুক্ত কৰিলে ছয় অভিযুক্ত। 2004 যিটো 15 আগষ্টৰ যিটো বোম ব্লাষ্ট হৈছিল তাত ধেমাজিৰ ছেচন জাজে 7 জন মানুহ কনভিকশ্যন দিছিল। তাৰে মুহি হেন্দিক, দীপাঞ্জলি বুঢ়াগোহাঁই, লীলা গগৈ, যতীন দুৱৰীক লাইফ ইম্প্ৰিজনমেণ্ট দিছিল আৰু প্ৰশান্ত ভূঞা আৰু হেমেন গগৈ 4 বছৰ কনভিকশ্যন দিছিল আণ্ডাৰ ভেজ ছেকশ্যন 12। তো আজি গুৱাহাটী মহামান্য গুৱাহাটী হাইকোৰ্টে কেউ সকলোকে দুখমুক্ত ঘোষণা কৰিছে অনলি গ্ৰাউণ্ড অফ বেনিফিট অফ ডাউট। এইটো কোৱা নাই যে তেওঁলোক জড়িত নহয় বা কোনে, কিন্তু বেনিফিট অফ ডাউট দিছে। 2004 চনৰ এই কাণ্ডৰ পিছত 2009 চনত আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই স্বীকাৰ কৰিছিল এই বিস্ফোৰণৰ দায়িত্ব, কিন্তু তাৰ পিছতো দোষী দুখমুক্ত হ'ল কেনেকৈ, এই প্ৰশ্ন নিহত শ্বহীদ গিৰি ঢুমিকিয়াৰ ভাতৃৰ। ইয়াৰ গাফিলতি মূলতে আমাৰ ধেমাজি জিলা প্ৰশাসনৰ আৰক্ষী বিষয়াসকলক আমি দোষ দিওঁ, কাৰণ তেখেতলোকে আজি 15 বছৰে তদন্ত কৰাৰ পিছত নিম্ন আদালতে ৰায়দান প্ৰকাশ কৰিছিলে। ইয়াৰ পিছত আজি 19 বছৰৰ পিছত তেখেতসকলে কি এনে তদন্ত কৰিছিলে, কি এনে প্ৰতিবেদন দিছিলে, যাৰ কাৰণে আলফাসকলে নিজেই যেতিয়া কৈছিলে যে আমি সেই ঘটনাটো সংঘটিত কৰিছিলোঁ, আমাৰ দুখ আছে, আমাক ক্ষমা কৰি দিব, এই কথা কোৱাৰ পিছতো আলফা সদস্যসকলে কেনেধৰণে আজি হাইকোৰ্টৰ পৰা খালাচ হ'ব পাৰিলে, এই ক্ষেত্ৰত কিন্তু আমি আৰক্ষী প্ৰশাসনক দোষাৰোপ কৰিম। ইফালে ধেমাজি সত্ৰ ন্যায়াধীশৰ আদালতে দোষী সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিছিল 4 অভিযুক্ত ক্ৰমে দীপাঞ্জলি বুঢ়াগোহাঁই, মুখ্যমন্ত্ৰী গগৈ, যতীন দুৱৰী আৰু লীলা গগৈ। ইয়াৰ বিপৰীতে প্ৰশান্ত ভূঞা আৰু হেমেন গগৈ ভুগিছিল 4 বছৰৰ সশ্ৰম কাৰাদণ্ড, কিন্তু এতিয়াৰে পৰা আদালতৰ চকুত এইসকল দোষমুক্ত। ভুক্তভোগী শ্বহীদৰ পৰিয়ালে এতিয়া সিদ্ধান্ত লৈছে উচ্চতম ন্যায়ালয়ৰ কাম চপাৰ। ইফালে ধেমাজি বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিও মানুহ মৰাৰ সময়ত মানৱতা পাহৰি যোৱা আলফাই এতিয়া আহ্বান জনাইছে অভিযুক্তক মানৱতাৰ দৃষ্টিভংগীৰে চোৱাৰ। এইটোৰ কাৰণে আমি অনুশোচনা কৰা নাই, কাৰণ আমি এটা পৰিৱৰ্তন বিচাৰিছিলোঁ। যেতিয়া সশস্ত্ৰ বিদ্ৰোহ কৰিছিলোঁ, বিপ্লৱ কৰিছিলোঁ আমি, তেতিয়াহ'লে অস্ত্ৰ যেতিয়া য'ত জনজননী থাকিব তেতিয়াহ'লে তাত মৃত্যু তেজৰ নৈ ববই। মই ভাবোঁ এই ক্ষেত্ৰত বিচাৰ বিভাগে তেওঁলোকে উচিত বিচাৰে কৰিছে, কাৰণ যিদৰে তেওঁলোকৰ বিৰুদ্ধত যিটো অভিযোগ
তদন্তকাৰীসকলে দিবলগীয়া হৈছিল সেইটো নিদিয়াৰ কাৰণে তাত গাফিলতি থকা কাৰণেই আজি তেওঁলোকে মুক্ত হৈছে। গতিকে মানৱতাৰ খাতিৰত পৰিয়ালকেইটাৰ প্ৰতি আমি কাটৰ অনুৰোধ জনাইছোঁ যে যিকেইজন দুখীয়া সাব্যস্ত হৈছিল তেওঁলোকক যিহেতু আজি উচ্চ আদালতে খালাচ দিছে, গতিকে তেওঁলোকৰ প্ৰতি মানৱতাৰ খাতিৰত বিবেচনা কৰিবৰ বাবে তেওঁলোকৰ পৰিয়ালটোৰ প্ৰতি আমি কাটৰ অনুৰোধ। ইফালে 15 আগষ্টৰ ধেমাজি বিস্ফোৰণ পৰিকল্পিত ঘটনা নহয়, বৰং এটা দুৰ্ঘটনা আছিল বুলিহে দায় ধৰা মন্তব্য কৰিলে আন এগৰাকী আলফা নেতা মৃণাল হাজৰিকাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়ৰ পিছত কেৱল ভুক্তভোগী পৰিয়ালেই নহয় অসন্তুষ্ট হৈ পৰিছে ৰাজ্যৰ আন ভোক্তভোগী। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁইৰ সজগত ব্যুৰ' ৰিপৰ্ট।